এতিয়া ভালে আছে, ৰাতিপুৱা শুই উঠি ব্ৰেকফাষ্ট চ্ৰেকফাষ্ট কৰিলে ধুনীয়াকৈ। কেইটামান টেষ্ট আছিলে সেইবিলাক কৰি আছে, আৰু দুই এটা টেষ্ট পিছবেলা কৰিব। তেওঁ সুস্থ আছে, ধুনীয়াকৈ আছে, টোপনি আহিছে, শুই আছে ধুনীয়াকৈ, গৰিমা আছে লগত। বাকী কালি ৰাতি চিদাৰ্থ ৰিলিফ শেষৰ এই গোটেইখিনি থাকিলে, এতিয়া সুস্থ, ধুনীয়াকৈ আছে। মাজে মাজে স্ক্ৰিপ্ট লিখিছে তেওঁ নিজৰ চিনেমাৰ কাৰণে, গতিকে ঠিকে আছে। আৰু যিখিনি পাৰি আই চি ইউতে ৰাখি যিমানখিনি টেষ্ট কৰিব পাৰি সেইখিনি কৰিবলৈতো ভাল বুলি ঘৰৰ মানুহে ভাবিছে, গৰিমা আৰু আমাৰ সতীৰ্থবৰ্গই। গতিকে সেই টেষ্টখিনি কৰিব, আজি গোটেইখিনি কৰিব। তেওঁতো নিজে যাওঁ কৰিয়েই আছে, কৈছে গৰিমাক যে ঘৰলৈ যাওঁগৈ আৰু, কিন্তু নহয় টেষ্টখিনি কৰি লওক, ৰিলিজটো চাওক, যদি আৰু এদিন থাকে ভালেই, তেওঁ নিজৰ কাৰণে ভাল। গতিকে আই চি ইউতে থকা ভাল, তাৰমানে আই চি ইউত থাকিলে আছুতীয়া হৈ থাকে মানুহৰ, কেবিনতে আনিলেতো মানুহ বহুত সোমাই যাব ন, বহুত মানুহ। আই চি ইউতে আছে, আই চি ইউতে আছে আৰু ধুনীয়াকৈ আছে। তেওঁ আই চি ইউ খোৱা বোৱা বঢ়িয়াকৈ ব্ৰেকফাষ্ট কৰিছে, পাতি আছে মাজে মাজে স্ক্ৰিপ্টটো লিখি আছে চিনেমাৰ। নাই নাই, অনুষ্ঠান বাতিল কৰাটো সেইটোতো তেওঁলোকে মেনেজমেণ্টে ডিচিশ্যন ল'ব, তেওঁ যিটো মেনেজমেণ্ট আছে, আৰু বাতিল কৰাটো ভাল আমি ভাবোঁ, আমাৰ ফালৰ পৰা ভাবোঁ, যিহেতু অকণমান ৰেষ্ট পোৱাটো ভাল মানুহ, একমাহমান ৰেষ্টত হয়, লাগি যাব, উপায় নাই, ইয়াত থকাটো ভাল ভাল ওলাইছে ইয়াতে ৰখাটো ভাল যিমান দিন পাৰি, কিন্তু ৰাখি ৰখ থোৱাটো বৰ দিগদাৰ হ'ব তেওঁ। তেখেতৰ বৰ্তমান কেনেকুৱা? একদম ভাল, ব্ৰেকফাষ্ট কৰিছে এই মুহূৰ্তত আমি খবৰ লোৱাৰ সময়তে, যথেষ্টখিনি ভাল। চিকিৎসকে যিখিনি টেষ্ট কৰিছে টেষ্টখিনি অলমষ্ট চব নৰ্মেল আছে বুলি কৈছে, চব ঠিকেই আছে। বেছিক যিটো কথা বাৰে বাৰে কৈ থকা হৈছে সেইটোৱে হৈছে ৰেষ্ট আৰু খোৱা, মানে যিহেতু টুৰত থকাৰ কাৰণেই হওক বা তেওঁৰ যিটো স্বভাৱসুলভ যি ধৰণে থাকি ভাল পায় সেইধৰণে খোৱা বোৱাৰ অকণমান হেৰি, গতিকে সেই সকলোবিলাকৰ কেয়াৰ লোৱাৰ কথা বিশেষভাৱে আহিছে। আৰু যিটো যোৱা কেইবছৰৰ পৰা প্ৰত্যেকেই আশা কৰি থকাৰ দৰে যে ৰেষ্ট ল'ব লাগে, ৰেষ্ট ল'ব লাগে, সেইটোৱে আচলতে ডক্টৰে বাৰে বাৰে কৈছে। আজিও এম আই চি ইউত আছে, গতিকে ৰাতিলৈ চাগে কেবিনলৈ শ্বিফ্ট কৰাৰ কথা কৈছে। চ' সেই একেটা কথাই, তেওঁ কেৱল ৰেষ্ট দিয়াৰ বাবে, বেলেগ ধৰণৰ কোনো কথা নাইকি। আৰু যিমানবিলাক টেষ্টৰ কথা আছিলে, কিবাকিবি টেষ্ট এতিয়াও কিবি কৰিছে, আজিও কিবি চাই আছে, আৰু কিছুমান মানে শ্বৰ্ট টাৰ্ম কিছুমান টেষ্ট কিবি কৰি থাকে, গতিকে সেইবিলাকৰ ইনিচিয়েল ৰিপৰ্টবিলাক ডক্টৰে খুব ভালকৈ ধুনীয়াকৈ বুজাব জানিব আচলতে। চ' তথাপি আমি ডক্টৰৰ পৰা বা বৌৰ পৰা যেনেধৰণে গম পাইছোঁ সেইটোত সকলোবিলাক খুব নৰ্মেল বুলি কৈছে। শুই আছে, শুই আছে, নাই নাই শুই আছে, যিখিনি সময়ত কথা পাতিছিলে মানে উঠিছিলে, সাৰ পাইছিলে, খোৱা বোৱাও খুব ধুনীয়াকৈ কৈছে বুলি কৈছে। এতিয়া সুধিছিলোঁ মই কালি ৰাতিপুৱা ভালকৈ খাইছে, আজিও এতিয়া আমি আহোঁতে তেওঁক লাঞ্চৰ বাবে দি থৈ আহিছে, কিন্তু শুই আছে বাবে জগাই দিয়া নাইকিয়া। ত' এটা সময়ত উঠাই পেলাই খোৱাব, আকৌ ঠিক তেনেধৰণে ৰেষ্ট ল'ব চাগে, দৰৱ বাকীবিলাক যিমানবিলাক আছে সেইবিলাক দি আছে সেয়ে। আৰু কোনোবা ডক্টৰ এটা টীম আহিছিলে, তেওঁলোকেও কথা পাতিছে, চ' অল গুড, চেম সেয়ে আৰু, সেইকেইটাই কথা। ভাল ভাল, এতিয়া যথেষ্ট ভাল, আমি এইমাত্ৰ দেখি আহিছোঁ, শুই আছে। কালি ৰাতিও ধুনীয়াকৈ দুখন ৰুটি চিকেন খাইছে, খোৱা বোৱা কৰিছে, কথা বতৰাও পাতি আছে, এতিয়া শুই আছে কাৰণে আমি মাত নিদিলোঁ। অঁ কৰি আছে, কালিও অলপ গান চানৰ কথা হেৰি কৰিছে, সেইখিনি চলি আছে, কোনো চিন্তাৰ কাৰণ নাই। আজি পাছবেলালৈ কেবিনলৈ দিব চাগে যিটো আমি গম পাইছোঁ, আৰু ডক্টৰেও খুব সুন্দৰকৈ ট্ৰিটমেণ্ট কৰি আছে। আজি ইজি কৰিলে, ইজিখন কালি কৰা হোৱা নাছিলে, এতিয়ালৈকে ৰিজাল্ট অহা নাই, আমি গম পোৱা নাই, কিন্তু বাকী চব ঠিকে আছে, চিন্তাৰ কোনো কাৰণ নাই।